তামুলপুরৰ ভূটান সীমান্তত অব্যাহত আছে বনৰিয়া হাতীৰ উপদ্ৰৱ। নিশা তামুলপুৰৰ আঙাৰকাটা পলাকবাৰীত বনৰিয়া হাতীয়ে উপদ্ৰৱ চলাই 10টাতকৈ অধিক পৰিয়ালৰ বাসগৃহ আচবাব বাচন বৰ্তন ভাঙি লণ্ডভণ্ড কৰে। হাতীৰ জাকে খাদ্য হিলং কৰে ভঁৰালৰ ধান চাউল। বনৰিয়া হাতীয়ে ভাঙিলে বহু পৰিয়ালৰ সহ তামোল গছ কলৰ বাগান। প্ৰতিকূল বতৰৰ মাজতে নিশা 2মান বজাত ভূটান পাহাৰৰ পৰা নামি অহা বনৰীয়া হাতীয়ে উপদ্ৰৱ চলাই অঞ্চলটোত। হাতীৰ আক্ৰমণৰ পৰা কথমপে প্ৰাণ ৰক্ষা পৰে এটি পৰিয়ালৰ মাতৃ পুত্ৰসহ কেইবাগৰাকীও লোকৰ। তামোলপুৰৰ বিধায়ক জলেন দৈমাৰী তথা বিটিচিৰ এম চি এল এ বিজিৎ গৌৰা নাৰ্জাৰীয়ে ক্ষতিগ্ৰস্ত স্থানসমূহ পৰিদৰ্শন কৰে। বহুত ডাঙৰকৈ বৰষুণ দি আছিল 2টা বজাত আহি হেৰি মই থকা ৰুম ঘৰটোকে ভাঙিলে বেৰা। তাৰপিছত প্ৰথমতে গম পোৱা নাছিলোঁ, মই টোপনি আছিলোঁ। তাৰপিছত আকৌ আৰু এবাৰ যেতিয়া টানিলে বিচনাবোৰ লাৰি আছে তেতিয়া গম পাইছোঁ। গম পাই পিছত উঠি মই মোবাইলো বেছি চাৰ্জ নাই, তথাপিও মোবাইলেদি টৰ্চ মাৰি চাওঁ যে বহুত ডাঙৰ হাতী আহি থিয় হৈ আছে। হাতীতো বহুত আছিল, গতিকে সন্মুখততো এটাই আছিল ডাঙৰটো, আৰু এইপিনে আধা কলগাছ খাই আছে, আধা ঘৰটো ভাঙি আছে। পিছত মই আৰু এতিয়া উপায় নাপায় হাতযোৰ কৰি বহি আছোঁ, বাবা ইমান বৰষুণ আহিছে না, কাকো মাতিবও নোৱাৰোঁ। তেনেকুৱা মোবাইলত নেটৱৰ্কো নাই, তথাপিও ইফালে ইফালে ফোন কৰোঁ, ক'তো ফোনো নালাগে। তাৰপিছত দেৱৰক মাতিছোঁ, দেৱৰক মাতি পিছত তেওঁ চেওঁৰ বাখৰ কৰাতে লাইনো নাই ইপিনে। পিছত এটা টৰ্চ সিহঁতে তথাপিও আধা ঘণ্টাৰ বেছি থাকিলে ইয়াতে, ঘৰ ভাঙি দিলে, মেচিন ভাঙিলে, বাচন পাতি চব গোটেই ভাঙিলে, চাউল আছিল চাউল খালে। যোৱা ৰাতি 2টামান বজাত হাতীৰ জাক আহি আমাৰ আংগাৰগাটা নেতাজী ক্লাবী অঞ্চলত বহুখিনি ঘৰ ক্ষতিগ্ৰস্ত কৰিছে। মই ৰাতিপুৱাই খবৰ পাইছোঁ, খবৰ পাই মই আহিছোঁ, আহি চালোঁ, সঁচাকৈ তামোল বাগানৰ পৰা লৈ কল বাগানৰ পৰা লৈ মানুহ থকা ঘৰ কমপ্লিটলি সম্পূৰ্ণভাৱে ইয়াত বহুত ঘৰ ভাঙিছে। গতিকে ইয়াত কিছু ব্যৱস্থা ফৰেষ্টৰ ডিপাৰ্টমেণ্ট আমাৰ ডিপাৰ্টমেণ্টক পঠাইছোঁ, ইয়াত ডিপাৰ্টমেণ্টৰ মানুহ আহি আছে। তথাপিও মই আমাৰ ডিপাৰ্টমেণ্টলি মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাম, তামোলপুৰ বিধায়ক হিচাপে, যে আমাৰ সমষ্টিক হাতী মানুহৰ সংঘাত প্ৰতিদিনে হৈ থাকে, ইয়াৰ কাৰণে স্পেচিয়েলি ইয়াত স্পেচিয়েলি চোৱা চিতা কৰাৰ কাৰণে মই মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। বহুত ঘৰ ভাঙিছে, গতিকে 16টা ঘৰ ইয়াত ভাঙিছে। গতিকে চৰকাৰৰ তৰফৰ পৰা যিহেতু এটা আমাৰ ছিষ্টেম আছে হাউচ ডেমেজৰ কাৰণে, ইয়াত আমাৰ আৰু যিখিনি তামোল গছ বা বিভিন্ন ভঙা কাৰণে ইয়াত এটা আমাৰ চৰকাৰী নিয়ম আছে, সেই নিয়ম হিচাপে ইয়াত দিয়াৰ কাৰণে ব্যৱস্থা কৰা হ'ব। তামোলপুৰৰ পৰা সুমন গৰ্তোলা, ৰিপৰ্ট অসম টুডে'।